কি কালা হালা কৰা গ চিয়ৰি চাকেলে পগলা মানুহে চিয়ৰে এ বাদে এ কি তই জকে কথা কৈ আছে আপুনি ঘেন্তা কে আৰ নকৰে আপুনি আপুনি ভয় লাভ নাই ভিৰু কাপু মানুহ কংগ্ৰেছৰ ইমান বেয়া দিনৰ দিনত ৰূপজ্যোতি কুৰ্মীয়ে তাত কিয় জিকিলে তেখেত বিজেপিৰ বিৰুদ্ধে পুৰা হুচাৰ আছিলে আৰ এছ এছৰ বিৰুদ্ধে হুচাৰ আছিলে তেখেতে আৰ এছ এছৰ লগত ভাৰত মাতা কি জয় আৰু জয়াই অসমৰ মাজত এখন তাত কাজিয়া কৰিছিলে বহুত ডাঙৰ কাজিয়া কৰিছিলে আৰু তাৰ এক মাহ পিছতে জইন কৰিলে আৰু আমি সকলোৱে জানো সেই সময়ত কংগ্ৰেছত থাকোঁতে দাদা ব্ৰিগেডৰ তেওঁ অন্যতম সদস্য আছিলে আৰু তাৰ পিছতে আপুনি চাওক ৰূপজ্যোতি কুৰ্মীয়ে এতিয়া কি ক'লে মই ভুল কৰিছিলোঁ মই দৰকাৰ হ'লে আৰ এছ এছৰ অফিচত গৈ মই আঁঠুকাঢ়ি ক্ষমা খুজিম মানে এজন মানুহ ক্ষমতাৰ কাৰণে কিমান তললৈ যাব পাৰে অসমৰ জনগণে সেই কথাটো দেখি আছে আৰু বিশেষকৈ মৰিয়নী ৰাইজে এজন কংগ্ৰেছী হিচাপে ৰূপজ্যোতি কুৰ্মীক ভোট দিয়া নাছিলে ৰূপজ্যোতি কুৰ্মীক মৰিয়নী ৰাইজে ভোট দিছিলে জাতীয়তাবাদৰ এক বলিষ্ঠ কণ্ঠ হিচাপে তেখেতে কাণ এমানো বুলি কৈ যি ধৰণে প্ৰতিবাদ কৰিছিলে আৰু এতিয়া তেওঁ প্ৰত্যেকজন ভোটাৰক অপমান কৰিছে মৰিয়নীবাসী ৰাইজক মৰিয়নী সমষ্টিত এই মুহূৰ্তত ৰূপজ্যোতি কুৰ্মী আমাৰ লগত আছে যদি আমি স্ক্ৰীণত দেখা পাওঁ ৰূপজ্যোতি কুৰ্মীক এই মুহূৰ্তত ৰূপজ্যোতি কুৰ্মী আপুনি শৃংখল চলিহাৰ বক্তব্য চাগে শুনিলে কি ক'ব এই সম্পৰ্কত ৰূপজ্যোতি কুৰ্মী এই কা আন্দোলনৰ প্ৰতিবাদ কৰি পেলাই 2021 চনত এইবাৰে প্ৰথম বিধায়ক হোৱা নাই ৰূপজ্যোতি কুৰ্মীৰ মাতৃ 2004 চনত মৃত্যু হৈছিলে 4 ফেব্ৰুৱাৰী দিনাখন তাৰ আগৰ পৰা মৰিয়নী সমষ্টিৰ লগত জড়িত আছিল মাতৃ অসুখৰ কাৰণত ৰূপজ্যোতি কুৰ্মীয়ে বিয়া সকাম অকল খোৱা নাছিল মানুহৰ বেমাৰ হস্পিটেলত যোৱা ইয়াত বিভিন্ন ধৰণৰ আৰ্থিক অনুদান ফুটবল ক্ৰিকেট বল দিয়া মেলা পৰা আদি কৰি ইয়াত যেতিয়া কংগ্ৰেছ দলৰ কৰ্মীয়ে হওক সেই সময়ত বিভিন্ন জাতি জনগোষ্ঠীৰ লোক বেমাৰত পৰিছিল বিয়া সকামে তেওঁলোকৰ টকা পইচা অসুবিধা হৈছিল ৰূপম কুৰ্মী মোৰ মাতৃ হৈ পেলাই ইয়াত ৰূপজ্যোতি কুৰ্মীয়ে ইয়াত সহায় কৰিছিলে সেইকাৰণে ৰূপজ্যোতি কুৰ্মী ইয়াত ধনু বুলি বেছি জানে ৰূপজ্যোতি কুৰ্মী বুলি মৰিয়নী সমষ্টিত বেছিকৈ চিনি নাপায় ধনু বুলি কয় ধনু কাৰ মোৰ নামটো ধনু ঘৰ মতা নাম এক নম্বৰ দ্বিতীয়তে হৈ গ'ল ৰূপজ্যোতি কুৰ্মীয়ে ধুদুৰালিৰ কাৰণে আঢ়ৈ দিন অনশন কৰিছিল এখন এম্বুলেঞ্চ দিছিল 5টা বাগান অসম চাহ নিগমৰ ইয়াত বন্ধ হৈ আছিল ইয়াত প্ৰতিবাদ কৰিছিলে অনশন কৰিছিলে তাৰপিছত ৰূপজ্যোতি কুৰ্মী কা আন্দোলন অখিল গগৈ বোলে এইবাৰ ইলেকশ্যন নেখেলিলে সেইকাৰণে ৰূপজ্যোতি কুৰ্মীয়ে জিকিলে অখিল গগৈ জন্মই নাছিল অখিল গগৈ জন্ম নাছিল অৰ্থাৎ অখিল গগৈ কৃষক মুক্তি সংগ্ৰাম সমিতি জন্মই হোৱা নাছিল তেতিয়া ৰূপজ্যোতি কুৰ্মী 2006 চনতে MLA হ'ল 2006 চনত MLA হৈ 2011 হ'ল 2016 হ'ল আৰু এইবাৰ 2021 চনত হৈছে ৰূপজ্যোতি কুৰ্মী বুলি মৰিয়নী সমষ্টিত এটা নিজৰ পৰিচয় আছে জন্ম হৈয়ে ৰূপজ্যোতি কুৰ্মীৰ ধনু বুলি এটা ইয়াত আছে এজন যুৱক সুখে দুখে ইয়াৰ ৰাইজৰ লগত থাকে বুলি সেইটো ৰূপজ্যোতি কুৰ্মীৰ ধনু বুলি এটা পৰিচয় আছে সেইকাৰণে শৃংখল চলিয়াই এতিয়া যিমানেই যি নকওক মই 8টা চিলাই কাটি পেলাই জয়াই খম কা আমি নামানো বুলি মই লিখিছিলোঁ 8টা চিলাই এতিয়া মই কা সমৰ্থন কৰিছোঁ বুলি এইটো মই ক'ব বিচৰা নাই কিন্তু অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমীয়া মূলৰ আপোনাৰ সমষ্টিত যাম বুলি কৈছে আপোনাৰ সমষ্টিত শৃংখল চলিয়া যাব আৰু আপোনাৰ ঘৰ পাব
ভূমিপুত্র মানুহ হয় দেখা যাব লাহে লাহে পাতক কথাখিনি চিঞৰিছে কেলে পগলা মানুহে চিঞৰে কি কালা পগলা মানুহে দুখীয়া মানুহ কান্ধৰ কহিলো বহুত প্রধান অভিযোগ কি সেইটো উত্তর দিও রূপজ্যোতি কর্মী মোর কথা শুনিলক আজি শৃঙ্খল চলিয়ায় এখন সংবাদ মেল আয়োজন করেছিল যত অখিল গগৈ সম্পর্কত তেও প্রশ্ন উত্থাপন করেছে আর তেও কৈছে যে এইবার উপনির্বাচন মরিয়নি সমষ্টিত এটা অগ্নি পরীক্ষা যদি আমি এক নহও অসুবিধা আছে আর অখিল গগৈ সম্পর্কে তেও প্রশ্ন কেইবাটাও প্রশ্ন উত্থাপন করেছে অর্থাৎ আপনার কারণে একটা সুখর খবর যে জাতীয়তাবাদী শিবির সমূহ একগোট হওয়ার পরিবর্তে ভাগ ভাগ হয়েছে আর অখিল আর উপস্থিত আছে শৃঙ্খল চলিহা শৃঙ্খল চলিহা সম্পর্কত কি কব লগা আছে কই লক তারপর আপনি উন্নয়ন বিচাৰিব এটা উন্নয়ন বিচাৰিব মানুহে উন্নয়ন বিচাৰিছে মানুহে বিভিন্ন সমস্যা দূর হওয়াটা বিচাৰিছে এটা আন্দোলন কৰি থাকিবলৈ মানুহ সময় নাই অসমৰ মানুহ জানে মাননীয় মুখ্যমন্ত্রী ডক্টৰ হেমন্ত বিশ্ব শর্মা ডাঙরিয়া এজন অসমীয়া মূলৰ এজন প্রকৃত এজন অসমীয়া সন্তান অসমৰ ক্ষতি হওয়া কাম তেওঁ নকৰে আর যখন মন্ত্রী হবত আছে আজি মন্ত্রী হবত থকা কেশমন্ত ডাঙরিয়া অতুল বৰা ডাঙরিয়া বিমল বৰা ডাঙরিয়া তেওঁকে অসমীয়া মূলৰ লোক অসমৰ ক্ষতি হওয়া কাম তেওঁকে নকৰে বিজেপিকে ভোটদান দিব মই প্রার্থিত পাও নাপাও দূরের কথা প্রার্থীরা পালো নাপালো ইয়াত বিজেপি প্রার্থীজনে জিকিব মৈনী প্রা উপনির্বাচনত এটা খাটাং মানুহে উন্নয়ন বিচাৰিছে মানুহে বিচাৰিছে উন্নয়ন রূপজ্যোতি কর্মী শৃঙ্খল চলিহা বুলি কওঁতে আপোনাৰ ইমান উত্তেজিত হোৱাৰ কাৰণটো কি আসলতে শৃঙ্খল চলিহাৰ মোৰ কাৰণে ফেক্টৰে নহয় মই চাৰিবাৰ এম এল এ শৃঙ্খল চলিহা এবাৰো এম এল এ নহয় হয় নেকি ৱাৰ্ড কমিশনাৰ জিকিছে নেকি মোৰ লগত তুলনা সেইকাৰণে এইবোৰ কথা কৈ লাভ নাই মোৰ বহুত মোৰ বেলেগ শ্ব' আছে অনুপম চৌধুৰী ডাঙৰ আপোনাক ধন্যবাদ জনাইছোঁ মোৰ অকণমান ৰূপজ্যোতি কৰ্মী অকণমান ৰৈ লওক অলপ সময় ৰৈ লওক 10 মিনিট ৰৈ লওক এইবোৰ ল'ৰা ধেমালি কৰিবলৈ 10 মিনিট ৰৈ লওক হয় আপোনাৰ লগত ল'ৰা ধেমালি কৰিবলৈ শৃঙ্খল চলিহা কওক
আপুনি নগায়ে দুটা গুলি মাৰোতে যিটো দৌৰ দিলে আপোনাৰ সাহস দেখিলোঁ দুটা গুলি খাই আহিব লাগিছিলে আমি হোৱাহেঁতেন দুটা গুলি খাই আহিলোঁ অফিচত গৈ আঁঠু কাঢ়ি কাণত ধৰিম বুলি কোৱা মানুহে আপুনি কাণত ধৰিম বুলি কোৱা আপুনি আপুনি বিজেপিলে যোৱাৰ আগে আগে যে আপুনি কংগ্ৰেছৰ কিছুমান কথা কৈছিলে যোন বোলে বিজেপিলে যায় আমুক কি তামুক সেইবোৰ শব্দ মই ক'ব নোৱাৰো আছিলে হয় নাই আপুনি এজন কামৰূপ মানুহ দুটা গুলি নগায় নগাঁও ঢুকাওতে যি দৌৰ দিলে আপোনাৰ কলিজা গম পাই গ'ল যাওক যাওক আপোনাৰ যে বেলেগ আপোনাৰ নিচিনা মস্তিষ্কৰ স্বাৰ্থত ওলাই যাম আমি নগাই দুটা গুলি মাৰি চৰকাৰে কৈ আজি কিবা এটা কৰাৰ আজি আমি জিকিছো কি হব মৰিয়নীত ৰূপজ্যোতি কৰ্মী কি হব এইবাৰ যোনে জিকে আৰু অনুপম ডাঙৰীয়া আপুনি নিউজ লাইভত আছিল বেলেগ চেনেলত আছিল আপুনি মোক সৰুৰ পৰা পাইছে মই এতিয়া অলপ বুঢ়াই হলো চাৰিবাৰ জিকিলো আপুনি জানে মোৰ কথা সেইকাৰণে মোৰ কথা মই বেছিকে কোনো নকওঁ ঠিক মাৰ্বল গুটি আৰু টাংগুটি খেলি থকা নাই 55-35 ব্লাড দিলোঁ আৰু কত মানুহক কান্ধা দিছোঁ জানাজা কৰিছোঁ সেইটো মানুহে দেখি পাই আছে আৰু মানুহে দেখি পাই আছে এতিয়াও দেখি পাই আছে শৃংখলচলি আহি পেলাই দিছে অখিল গগৈ দিছে সেইবোৰ ৰাইজে দেখি আছে এতিয়া কভিডৰ পেচেণ্টবোৰ কোনে দি আছে ঘৰে ঘৰে গৈ ৰেচন এয়া শৃংখলচলি আহি দিছে নে অখিল গগৈ বিধায়ক নহয় ৰূপজ্যোতি কৰ্মী মই জানিব বিচাৰিম যে বিভিন্ন জাতীয়তাবাদী শিবিৰৰ যিসকল আছে তেওঁলোকে নিজা নিজা প্ৰাৰ্থী দিয়াৰ এক পৰিকল্পনা ইতিমধ্যে প্ৰস্তুত হৈছে অৰ্থাৎ জাতীয় পৰিষদে নিজৰ প্ৰাৰ্থী দিব ৰাইজৰ দলে নিজে এক এখন মঞ্চত তেওঁলোকে নাথাকিব মহাজোঁটৰ কথাটো সেই ধৰণৰ এটা সমস্যা হৈ আছে তাৰমানে বিজেপি ৱাক অভাৰ না আপুনি যদি ভালধৰণে চাই জাতীয়তাবাদ যিসকল যিসমূহ সংগঠন তাৰে আংশিক এটা অংশই আমাৰ লগত যোগাযোগ কৰিলে যে ৰূপজ্যোতি কুমি ডাঙৰীয়া মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে যিহেতু আপোনাক যোগদান কৰাইছে প্ৰাৰ্থিত্ব আপুনি পোৱা সম্ভাৱনা আছে যদি প্ৰাৰ্থিত্ব পায় আপোনাৰ লগত আছোঁ সহায় কৰিম কিন্তু বেৰা হয়তো আমি বেলেগ বেলেগ দল সংগঠনত থাকিম কিন্তু চাকৰি দিব আমাক লাগিব আপুনি চাব নিৰ্বাচনত আপোনাৰ কাৰণে আমি ৰাতি দিন এক কৈ কৈ ঘূৰিম সেইকাৰণে বহুতে বিচাৰিছে চাকৰি হ'ব এতিয়া উন্নয়ন হওক সেইকাৰণে জাতীয় সংগঠনৰ বহুতে যোগাযোগ কৰিলেই সেইকাৰণে জিকাটো খাটাং বিজেপি প্ৰাৰ্থীগৰাকী মই টিকেট পাওঁ বা নাপাওঁ বেলেগে পালেও জিকিবই সেইকাৰণে বেলেগে চিন্তা কৰি লাভ নাই আৰু অসমৰ ৰাইজৰ প্ৰতি আস্থা বিশ্বাস দ্বিতীয়বাৰৰ বাবে বৃহৎ পৰিমাণৰ মানে আসন লৈ পেলাই বিজেপি মিত্ৰজোঁটৰ চৰকাৰৰ হাতুৱে প্ৰমাণ কৰে অসমৰ ৰাইজে বিচাৰিছে বিজেপি দলৰ চৰকাৰখনক মই কোৱা কথা নহয় আজি উজনিত আজি লুইণজ্যোতি গগৈ ডাঙৰীয়া কেলে হাৰিল তৃতীয় স্থান কেলে লুইণজ্যোতি গগৈ ডাঙৰীয়া আজি অখিল গগৈ ডাঙৰীয়া কাৰ ভোট লৈ জিকিল কোন কোন জাতি ধৰ্মৰ লোকে বেছিকৈ ভোট দি তেখেতক জিকালে সেইটো অসমৰ ৰাইজে ইতিমধ্যে অৱগত হৈছে সেইকাৰণে বহুত কথা ইয়াত আহি পৰিছে আৰু একেদৰে মানুহ আজিৰ তাৰিখত অসমৰ ৰাইজ বহুত সচেতন সজাগ ভোটাৰ ৰাইজ আৰু মানুহে এতিয়া আন্দোলন প্ৰতিবাদতকৈ মানুহে উন্নয়ন বিচাৰিছে ৰাস্তা পদূলি উন্নয়ন আঁচনি পোৱা চাকৰি ওলাইছে তেওঁলোকৰ ঘৰৰ সন্তানসকলে সতি সন্তানে চাকৰি পোৱাটো বিচাৰি আছে আপুনি যেনেকৈ বিজেপিমুখী হ'ল এতিয়া জাতীয়তাবাদী শিবিৰৰ বহুত মানুহ ইতিমধ্যে সাজু হৈছে বিজেপিমুখী হ'বৰ কাৰণে এই নিৰ্বাচনৰ আলম লৈ অকল মৰিয়নী নহয় বিভিন্ন সমষ্টিত ফোন কৰি যোগাযোগ কৰিছে ব্যক্তিগতভাৱে ৰাতি আমি লগ কৰিছোঁ বহুতক লগ কৰি লগ কৰা আৰম্ভ কৰিলোঁ কাৰণ জিকাটো জিকিবই লাগিব সেইকাৰণে জিকিবৰ কাৰণে যিখিনি ৰণ কৌশল প্ৰস্তুত হৈয়ে পৰিলে আমাৰ অৰ্থাৎ জাতীয়তাবাদী শিবিৰৰ অস্তিত্ব নাথাকিব আপোনাৰ দৃষ্টিত এইবাৰ উপনিৰ্বাচনতো
বিধানসভা নির্বাচনত যে রূপ দেখিছিল একে রূপ কিঞ্চিত হলেও প্রত্যেক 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 দেশত আছে প্রত্যেক রাজ্যত আছে অসমতো নিশ্চয় থাকিব মই নাথাকিব বলে নক কিন্তু এটা অংশ ইতিমধ্যে কৈছে যে আমি আন্দোলন আরম্ভ নকরো আমাক চাকরি লাগে আমাক রাস্তা পদূলি ভাল লাগে আমাক উন্নয়ন লাগে আমাক বিভিন্ন ধরনের সা সুবিধা লাগে সেইবিলাখিনি আপনি দিব সেইবুলি এটা কই পেলে জাতীয়তাবাদের ভিড়ত থাকা বহু দল সংগঠনের ছাত্র সংগঠনের বিশেষক যুবকসকলে আমার যোগাযোগ করেছে ইতিমধ্যে বীর লাচিত সেনার শৃঙ্খল চলিহায় বক্তব্য রখার লগে আপনার খং উঠার কারণ তো ব্যাখ্যা দিয়ে গেলে হল মোক কিয় খং উঠিল ইমান রূপজ্যোতি কর্মী অনুপম ডগা মানে তখেতর তুলনাত চাকে নাহেতর কথা মানে বেশি কই লাভ নাই এটা কথা স্পষ্ট যে উপনির্বাচন হব মৈনি সমষ্টিত মানে প্রার্থিত পাও নাপাও নজানো যোনে প্রার্থিত পায় বিপুল ভোটে জয়ী হব থাকিল কথা রূপজ্যোতি কর্মী ধনু বলে মোক পরিচিত মূল একটা নিজের একটা সুকিয়া একটা ইয়াত আছে মোর দাদা ভাই বন্ধু একটা পরিয়াল আছে সেই পরিয়াল তো মূলত আছে সেখানে যদি মানে প্রার্থিত পাও মানে বিপুল ভোটে জয়ী হম বিশ্বাস আর তার কারণে যদি প্রস্তুতি জিকিব কারণে মূর মার সম্মান মূর সম্মান রক্ষা করব কারণে যখন করবেন দিন রাত একাকার করে কষ্ট করে আছো রূপজ্যোতি কর্মী রূপজ্যোতি কর্মী রূপজ্যোতি কর্মী আপনি একবারে নিরপেক্ষভাবে মোক কোক আপনি যেটা কংগ্রেসত আছিল মহাজোট গঠন হয়েছিল সেই সময়তো জাতীয়তাবাদী শিবিরের মাজত আপনি ভাঙন ভিতর পা দেখা পাইছিল তার মানে সেই সময়তে ইঙ্গিত পাইছিল স্বাভাবিক আর দেখা পাইছিল দেখা পাইছিল যেটা বহু শিল্পী এবার এটা অংশ যেটা বিজেপি দলে যোগদান করলে এটা অংশ যেটা কংগ্রেস দলে যোগদান করলে এটা অংশ যেটা রাজ্য দল বা জাতীয় পরিষদের যোগদান করলে তেতিয়া ভাঙনমুখী পরিবেশ এটা হওয়া তেতিয়া দেখা পাইছিল কম্পিটিশনের নামি পড়ল প্রতিযোগিতা কোন কিমান আগস্থান পাব কোনে কিমান টিভি তোলাব পাৰিব এই কথাবোৰ যেতিয়া যাত বেছিকৈ চৰ্চা হল আর তার ফলশ্রুতি সকলে দেখা পালে লুঞ্জ্যোতি গগৈ ডাঙরিয়া যিজন মই জিকিব বলে নিশ্চিত হয়ে আছিল মোর বন্ধুর দরে তেওঁ কিন্তু পরাজয়বরণ করবলগা হল আর এয়া হল যদি জাতীয়তাবাদের চেতনা সকলের মধ্যে থাকাহেন সকলে ঐক্যবদ্ধ হয়ে যদি আলোচনা করাহেন এই শোচনীয় পরাজয় লুঞ্জ্যোতি গগৈ ডাঙরিয়া কেতিয়াও নহলহেতেন।